গুড মৰ্নিং সকলোকে। কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। ৰাতিপুৱা চাওকচোন ইমান বতাহ দি আছে। আজি মই ঘৰতে বনাব লৈছোঁ ঢেকীয়া, মাছ আৰু ওটেঙা। বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে বনাইছোঁ। এতিয়া মই ঢেকীয়া কেইডালমান লৈছোঁ। ঢেকীয়া কেইডাল ভালদৰে ধুই মেলি এইখিনি কাটি লওঁ। একদম চিম্পুলকৈ বনাইছোঁ। আৰু এইফালে ওটেঙা কাটি ল'লোঁ। কেৰাহীখন গৰম হোৱাৰ পাছতে তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই নহৰু আদা খুন্দি থৈছিলোঁ, সেইখিনি ইয়াতে ঢালি লৈছোঁ। নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই পিঁয়াজখিনি ঢালি লৈছোঁ। এতিয়া দি লৈছোঁ হালধি অকণমান আৰু সোৱাদ অনুযায়ী নিমখ অকণমান ঢালি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি থোৱা ঢেকীয়াখিনিও ঢালি লৈছোঁ। ঢেকীয়াখিনি অকণমান দেৰি ভজাৰ পাছতে ঢাকনখন লগাই দিছোঁ। অকণমান দেৰি পিছত আকৌ ঢাকনখন খুলি হাতাখনেৰে লৰাই দিছোঁ। এতিয়া ওটেঙাখিনিও ঢালি লৈছোঁ। ওটেঙাখিনি দিয়াৰ পাছতে আকৌ ঢাকনখন লগাই অকণমান দেৰি সিজিবলৈ দিম। এতিয়া অকণমান দেৰি পিছত আকৌ ঢাকনখন খুলি হাতাখনেৰে অকণমান লৰাই দিছোঁ। এতিয়া পানী অকণমান দি লৈছোঁ। পানীখিনি দিয়াৰ পাছত আকৌ ঢাকনখন লগাই অকণমান দেৰি উতলিবলৈ দিম এইখিনি। এইখিনি অকণমান উতল অহাৰ পাছতে মই মাছখিনি দি লৈছোঁ। মাছখিনি দিয়াৰ পাছতে আকৌ ঢাকনখন লগাই এইখিনি সিজিবলৈ দিম। অলপ দেৰি পাছত ঢাকনখন খুলি চাইছোঁ। চাওকচোন ইমান ধুনীয়াকৈ উতলি আছে। একো মছলা ব্যৱহাৰ কৰা নাই, মই খালি নহৰু আদাই দিছোঁ ইয়াত। এতিয়া মান ধনিয়া অকণমান কাটি থৈছিলোঁ, সেইখিনি ইয়াতে ঢালি দিছোঁ। এইখিনি হৈ গ'ল। এই তৰকাৰীখন যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।